দিশপুরের বিধায়ক আবাসর গুলিচালনার ঘটনার নতুন মোড়। বিধায়ক আবাসর এক সূত্রর বিস্ফোরক তথ্য, প্রায় দেড় মাস পুরনি গুলিচালনার ঘটনা এয়া। ভিতরের গুলি চলার সন্দেহ, এই পর্যন্ত নিশ্চিত কোনো তথ্য প্রকাশ করা নাই আরক্ষী। এই মুহূর্তে জানাইছো দিশপুরের বিধায়ক আবাসর গুলিচালনার ঘটনার নতুন মোড়। বিধায়ক আবাসর এক সূত্রর বিস্ফোরক তথ্য যে প্রায় দেড় মাস পুরনি আছিল এই গুলিচালনার ঘটনা। ভিতরের গুলি চলার সন্দেহ করা হয়েছিল, এই পর্যন্ত নিশ্চিত কোনো তথ্য প্রকাশ করা নাই আরক্ষী। দীপাবলীর দিনাই এই ঘটনা পোহরলৈ আহিল। বিধায়ক আবাসর সি ব্লকের তৃতীয় মহলত থকা কংগ্রেস বিধায়ক দেবব্রত শইকীয়া দৃষ্টিগোচর হল আৰু দীপাবলীর আনন্দ উল্লাসের মাজতে এনেকুৱা ধরনের একটা দৃশ্য প্রত্যক্ষ করে এক প্রকার হাহাকার অবস্থার সৃষ্টি হল। নিশায় ঘটনাস্থলীত শীর্ষ আরক্ষী বিষয়ে উপস্থিত হয়ে তদন্ত করলে আরক্ষী আয়ুক্ত দিগন্ত বরায় কৈছে যে এয়া বাহিরেরপরা হওয়া আঘাত নহয়, এয়া ভিতরেরপরা হওয়া আঘাত। আর তেনে সময়তে তদন্ত চলি আছে আর তার মাজতে আহিছে এই খবর। বিধায়ক আবাসর এক বিশেষ সূত্রেরপরা জানিব পৰা অনুসৰি প্রায় দেড় মাস পূর্বরে এই ঘটনা। যদি দেড় মাস পূর্বর এই ঘটনা বিধায়ক আবাসর ভিতরেরপরা কোনে কি উদ্দেশ্যে গুলি ফুটালে তাক লৈ এই মুহূর্তে প্রশ্ন উত্থাপন হয়েছে। আর তাতোক ডাঙর কথা যে সি ব্লকের বিধায়ক আবাসর সি ব্লকত সিসি ক্যামেরা সমূহ আছে যদিও বিকল হয়ে আছে, আর যার পরিপ্রেক্ষিত তদন্ত প্রক্রিয়াটো সমস্যার সম্মুখীন হয়েছে আরক্ষী। আর ইতিমধ্যে গুলিচালনার ঘটনাটো পুরনি ঘটনা হব পারে বলে মন্তব্য করে দেবব্রত শইকীয়ায়। আলহী বিদায় দিবলে যাওতে দেওবারে গ্লাসখন প্রত্যক্ষ করেছিল বিধায়ক দেবব্রত শইকীয়ায়। ফরেনসিকর সহায়ত বিষয়টির তদন্তর দাবি জানালে দেবব্রত শইকীয়ায়। এই সন্দর্ভত বিধায়কজনে লিখিত অভিযোগ দাখিল করেছে বিভাগীয় কর্তৃপক্ষক। দিশপুর আবাসতে বিরোধী বিধায়কসকল নিরাপত্তাহীনতার ভোগা বলে মন্তব্য করে বিধায়কজনে। উল্লেখযোগ্য যে সি ব্লকত আছে কেইবাগৰাকী বিরোধী বিধায়ক। বিধায়ক আবাসর প্রথম মহলাত থাকে বিধায়ক রূপজ্যোতি কর্মী আর মৃণাল শইকীয়া। দ্বিতীয় মহলাত থাকে বিধায়ক রকিবুল হুসেন আর রফিকুল ইসলাম। তৃতীয় মহলাত দেবব্রত শইকীয়া থাকে। আর আলহী থবলে আহি প্রত্যক্ষ করেছিল সেই চিহ্ন, সেই বৃহৎ ফুটা, যত ইতিমধ্যে আরক্ষী আয়ুক্তগী কৈছে যে এয়া বুলেটর আঘাত নহব পাৰে। সমগ্র বিষয় বর্তমান রহস্য ঘন হয়ে উঠা পরিলক্ষিত হয়েছে। যোৱাকালি আমার মহানগরের আরক্ষী আয়ুক্তক লগ পাইছিল। তেখেতে মোক যখরত দাগ আছে সেই স্থানে লৈ গৈছিল। আর যাক আমার আরক্ষীক ইস্যু করা হয় আগ্নেয়াস্ত্র, সেই আগ্নেয়াস্ত্রের বুলেট দুটা দেখাইছিল, কৈছিল এইকেইটা চক, এইটো AK-47 বা এইটো 9mm, অর্থাৎ যাক ইস্যু করা হয় সাধারণতে সেইবিলাককে ফুটাটো ডাঙৰ, সেই গতিকে তেনেকুৱা ধৰণৰ আগ্নেয়াস্ত্ৰ নহয়। কিন্তু এইটো নিশ্চয়তা কোনেও কৰা নাই যে সেইটো অবৈধ আগ্নেয়াস্ত্ৰ বা কাৰোবাৰ হাতত যদি চৰকাৰৰ পৰা লাইচেন্স অনুজ্ঞাপত্ৰ নোহোৱা আগ্নেয়াস্ত্ৰ আছে তেনেকুৱা আগ্নেয়াস্ত্ৰ দি কৰিলে, সেইবিলাক কথাও কোনো নিশ্চয়তা কৰা নাই। সেই গতিকে উপযুক্ত তদন্ত ফৰেনসিক সহ হ'ব লাগে। আৰু অসমতো এইবিলাক কিবা যিবিলাক আগতে বিহাৰী উপিত পোৱা যায় তেনেকুৱা আগ্নেয়াস্ত্ৰও পোৱা যায়, কাট্টা নেকি বুলি কোৱা হয়। আৰু ভাল আগ্নেয়াস্ত্ৰও বহুত আহে বাৰ্মিজ বৰ্ডাৰেদি বা ক'ৰবাৰ ক'ৰবাৰ পৰা। তেনেকুৱা মাৰণাস্ত্ৰ অসমৰ বিভিন্ন অঞ্চলত আছে বুলি এটা অভিযোগ উত্থাপন হৈ থাকে। যদিহে এইটো ভিতৰৰ পৰা মৰা হওক বা বাহিৰৰ পৰা মৰা হওক আগ্নেয়াস্ত্ৰৰ বাবে হৈছে, তেনেহ'লে আৰু অধিক আৰক্ষীক কটকটীয়া ব্যৱস্থা কৰা প্ৰয়োজন। নিৰাপত্তা আৰু সুদৃঢ় হ'ব লাগে, কাৰণ ইয়াতে আমি বিভিন্ন মতাৱলম্বী, বিভিন্ন দৰ্শন, বিভিন্ন নীতি, চৰকাৰৰ সমৰ্থক, চৰকাৰৰ আঁচনিৰ বিৰোধিতা কৰা বিধায়কসকল থাকোঁ। আমাৰ নিৰাপত্তাৰক্ষীও দিয়া হয় যেতিয়া আমি ভ্ৰমণত যাওঁ। কিন্তু যদি ভ্ৰমণ নকৰা অৱস্থাত, বাসস্থানত থকা অৱস্থাত যদি কোনোবাই আহি কিবা কৰিব বিচাৰে, সেয়া কারোবার প্রতি দুর্ভাগ্যজনক হব। এয়া শাসক পক্ষর হব পারে বা বিরোধী পক্ষর, কার বাবে এই ভাবুকি মই নাজানো। কিন্তু যদি হে আগ্নেয়াস্ত্র হয় তেতিয়াহলে আরো অধিক নিরাপত্তা দৃঢ় হব লাগে আৰু তদন্ত ভাল ধরনের হব লাগে।
এয়া দেবব্রত শইকীয়া সমগ্র বিষয়টো অত্যন্ত চিন্তনীয় অত্যন্ত স্পর্শকাতৰ শাসক পক্ষ নে বিরোধী পক্ষ কোন কার টার্গেট হল তাকে লৈ এই মুহূর্তত রহস্যৰ সৃষ্টি হৈছে গতি এই বিষয়টো অতি গুরুত্ব সহকারে ইয়ার এটা উচিত তদন্ত ফরেনসিকৰ জৰিয়তে ইয়ার এটা সঠিক তদন্তৰ পোষকতা কৰিছে বিধায়ক দেবব্রত শইকীয়াই দেবব্রত শইকীয়াৰ সেই মন্তব্য কাৰণ ডেৰ মাহ পুৰণি এই ঘটনা বুলি ইতিমধ্যে বিভিন্ন মহলে বা বিভিন্ন গোপন সূত্ৰৰ পৰা এই তথ্য পোহৰলৈ আহিছে যদি ডেৰ মাহ পূৰ্বেই এই ঘটনা সংঘটিত হৈছিল ইমান পলমকৈ কিয় পোহৰলৈ আহিল ডেৰ মাহ পূৰ্বে কোনোবাই কাৰোবাক টাৰ্গেট কৰিছিল নেকি এনেধৰণৰ প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে আৰু যাৰ বাবে স্বাভাৱিকতে স্লিপ চি ব্লকত থকা এইসকল বিধায়কে এই মুহূৰ্তত নিৰাপত্তাহীনতাত ভোগা পৰিলক্ষিত হৈছে অতীত সাংবাদিক মৌসুমী শর্মা বরুয়ার সঙ্গে সংযুক্ত হয়েছো পোনপটিয়া সম্প্রচারত মৌসুমী এটার পিছত আনতো তথ্য এই মুহূর্তত সন্মুখলে আহিছে ডেৰ মাহ পুরনি ঘটনা হব পারে বলেও এই মুহূর্তত কিছু অনুমান করা হৈছে হয় জয়ন্ত যিহেতুকে যিমানেই এতিয়া সময় বেছি হৈ গৈ আছে নতুন নতুন কিছু তথ্য কিছু কথা পোহৰলৈ আহিছে কাৰণ এই যিটো ৰহস্যজনকভাৱে গুলিৰ যিটো চিহ্ন দেখা পোৱা গৈছে বিধায়ক চৌহদৰ ভিতৰত চি ব্লকৰ এই যিটো প্ৰথম মহলা আছে তাত যিটো দেখা গৈছে ৰহস্যজনক এই চিহ্নটো সেইটো যদিও সন্দেহ কৰা হৈছিলে যে দেৱালীৰ দিনা অৰ্থাৎ কালিৰ হয়তো হৈছিলে কাৰণ কালি যিহেতু সেই চিহ্নটো প্ৰত্যক্ষ কৰিছিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আৰু তাৰ পিছতে বিষয়টো পোহৰলৈ অহাৰ পিছতে সকলোতে চাঞ্চল্যৰ সৃষ্টি হৈছে কিন্তু এতিয়া যিটো কথা পোহৰলৈ আহিছে বিভিন্ন পক্ষৰ পৰা বিভিন্ন মহলৰ পৰা যে এই ছিদ্ৰটো কালিৰ নহয় অৰ্থাৎ কিছুদিনৰ পূৰ্বৰ সেয়া এমাহ বা ডেৰ মাহ পূৰ্বৰ বুলি ইতিমধ্যে কোৱা হৈছে কিন্তু সেই কথাৰ কিমান সত্য সেয়া এতিয়ালৈকে আমি ক'ব নোৱাৰোঁ 100% যিহেতু আৰক্ষীৰ তদন্ত চলি আছে কিন্তু জয়ন্ত এটা কথা এই মুহূৰ্তত আমি ক'ব পাৰোঁ যে যদিও কালি আৰক্ষী আয়ুক্ত দিগন্ত বৰাই এইটো গুলিৰ চিহ্ন নহয় বুলি কৈছে কিন্তু এতিয়া বিভিন্ন পক্ষই দাবী কৰিছে যে এইটো বুলেটৰ চিহ্ন হয় AK-47 ৰাইফলছ নহ'ব পাৰে কিন্তু লগত ৰখা অবৈধ কিবা আগ্নেয়াস্ত্ৰৰ এইটো হ'ব পাৰে চিহ্ন সেই কথা প্ৰমাণিত হৈছে আৰু এই মুহূৰ্তত CRPFৰ CO-175 বেটেলিয়েনৰ যি CO কমাণ্ডেণ্ট অফিচাৰ ৰাজীৱ কুমাৰ ঝা আৰু তেওঁৰ দল আহিছে এই ঘটনাস্থলী তেওঁলোকে পৰ্যবেক্ষণ কৰিবলৈ কাৰণ যিহেতু সম্পূৰ্ণ বিধায়ক আৱাসৰ যি চৌহদ আছে সেই চৌহদৰ নিৰাপত্তাৰ এটা দায়িত্ব আছে CRPFৰ হাতত গতিকে তেওঁলোকৰ এইগৰাকী দেখা পাইছে 175 যি বেটেলিয়েনৰ CO কমাণ্ডেণ্ট অফিচাৰ এইগৰাকী ৰাজীৱ কুমাৰ ঝা আৰু তেওঁৰ দলৰ সৈতে টীমৰ সৈতে আহিছে ঘটনাস্থলীলৈ তেওঁলোকে সকলোখিনি পুংখানুপুংখভাৱে তেওঁলোকে চাইছে প্ৰত্যক্ষ কৰিছে পৰীক্ষা কৰিছে যিটো হোল হৈছে সেই হোলটো তেওঁলোকে চাইছে আৰু হোলটোৰ পৰা যিটো তাৰ পৰা যদি সঁচাকৈয়ে গুলিটো আহিছে সেই গুলিটো কলৈ যাব পাৰে অৰ্থাৎ চি ব্লকৰ সন্মুখত যিটো ব্লক আছে ডি ব্লক আমি এই মুহূৰ্তত দেখাই থকা এই ব্লকটো হৈছে ডি ব্লক চি ব্লকৰ সন্মুখত আছে আৰু সেই ডি ব্লকৰ পোনে পোনে ডি ব্লকৰ কোন স্থানলৈ সেই গুলিটো যাব পাৰে সেয়া তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিছে তাৰ পিছফালে যি স্থান আছে সেইসমূহ তেওঁলোকে চাইছে বিভিন্ন ধৰণৰ দেৱাল বা খুঁটাসমূহত ক'ৰবাত কিবা তেনেকুৱা হোলৰ কিবা চিন আছে নেকি সেয়া তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিছে গতিকে ইতিমধ্যে আমি জানিব পাৰিছোঁ যে নিশাৰ ভাগত ফৰেনচিকৰ কোনো এটা দল অহা বুলি আমি নিশ্চিত এতিয়ালৈকে নহয় অহা বুলি আমি জানিব পাৰিছোঁ গতিকে তেওঁলোকৰ যি যাৱতীয় পৰীক্ষা কৰিব লগাৰ বাবে তেওঁলোকে সেইখিনি কালি নিশাৰ ভাগত তেওঁলোকে কৰিছে গতিকে এই মুহূৰ্তত যিহেতু ৰাজীৱ কুমাৰ ঝায়ে তেওঁ সকলোখিনি তেওঁলোকে চোৱা চিতা কৰিছে কাৰণ ইতিমধ্যে এই যিটো বিধায়ক চৌহদ আছে বিধায়ক আৱাসৰ চৌহদ CRPFৰ তেওঁলোকে এটা নিৰাপত্তাৰ দায়িত্ব তেওঁলোকৰ আছে গতিকে তেওঁলোকে আহি সকলোখিনি চাইছেহি যে এই ঘটনাটো কি ধৰণে সংঘটিত হ'ব পাৰে বা সেই বুলেটৰ
যেটো গুলিটো কোনফালে গৈছে সেইটোটো ক'ৰবাত নহয় ক'ৰবাত উলাব সেই গুটেখিনি তেওঁলোকে চোৱাচিতা কৰিছে গতিকে এতিয়াও আৰক্ষীৰ ফালৰ পৰা যদিও আনুষ্ঠানিকভাৱে সেই কথা কোৱা নাই যে এটো এটা বুলেটৰে গুলি বা বুলেটৰ আঘাত বা কোনো বন্দুকৰ আঘাতৰ ফলত এই হোলটো হৈছে কিন্তু অনানুষ্ঠানিকভাৱে এই কথাটো ইতিমধ্যে প্ৰমাণিত হৈ গৈছে যে এইটো এটা কোনো পিষ্টল ফুটোৱা বা তাৰে হয় বুলি ইতিমধ্যে অনানুষ্ঠানিকভাৱে সেই কথাটো প্ৰমাণিত হৈ গৈছে ইতিমধ্যে মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই বা দিগন্ত কলিতাই এই ক্ষেত্ৰত মন্তব্য কৰিছে তেওঁলোকৰ এটা কথা যে নিৰাপত্তাৰ দিশটো আচলতে এই যিটো ঘটনা সংঘটিত হ'ল বিধায়ক চৌহদৰ ভিতৰত যিটো নিৰাপত্তাৰ কথা আছে সেই নিৰাপত্তাৰ কথাটো আচলতে ইয়াত পোহৰলৈ আহিছে কাৰণ ইয়াত যিহেতু চি চি টিভিৰ ইয়াত মৌচুমী চি চি কেমেৰাৰ কথাটোৱে আহি পৰে এইখিনি মুহূৰ্তত কাৰণ চি চি কেমেৰা অকল চি ব্লকতেই বিকল হৈ আছে নে বাকী ব্লকসমূহতো বিকল হৈ আছে মৌচুমী হয় আমি জানিব চেষ্টা কৰিম যিহেতু এই মুহূৰ্তত ৰাজীৱ কুমাৰ ঝা আছে আমি তেওঁৰ সৈতে আমি কিছু কথা পাতিব চেষ্টা কৰিম তেওঁ যদি ক'ব বিচাৰে আমি এই ক্ষেত্ৰত কিছু কথা পাতিব তেওঁৰ সৈতে আমি যত্ন কৰিছোঁ যিহেতু তেওঁ ইতিমধ্যে ঘটনাস্থলী পৰ্যবেক্ষণ কৰি তেওঁ প্ৰাৰম্ভিক কি তেওঁ তথ্য লাভ কৰিছে আমি সেইখিনি জানিব চেষ্টা কৰিম তেওঁ যদি এই মুহূৰ্তত বক্তব্য প্ৰদান কৰে আমি সেইখিনি চেষ্টা কৰিছোঁ যিহেতু ইতিমধ্যে তেওঁ সকলোখিনি চোৱা চিতা কৰি ঘটনাস্থলীৰ পৰা তেওঁ যাব তেওঁ ট্ৰাই তেওঁ ওলাইছে গতিকে তেওঁ যদি কিবা মন্তব্য প্ৰদান কৰে हम लोग बताएंगे थोड़ा सा अभी अभी कुछ नहीं अभी अभी जस्ट हम लोग देखने आए हैं हम लोग देखने आए हैं कि क्या है यहाँ पर ठीक है अभी अभी जांच जारी है तो उसके बाद बताएंगे क्या होगा नहीं होगा नहीं अभी कुछ भी नहीं मिला अभी तो इन्वेस्टिगेशन चल रहा है ठीक है ये तो कंफर्म है ना कि ये बुलेट का लग रहा है क्योंकि गार्ड हमारी यहाँ पर है सीआरपीएफ की गार्ड रहती है साथ में AK-47 और होने ना होए बुलेट तो मौसमी बोल रहा है कि ये पुराना है कल का नहीं है ऐसा भी कुछ हाँ अभी पता नहीं कुछ क्लेरिफाई हम लोग कर रहे हैं फोरेंसिक का टीम कल आने वाला है इसके बारे में हम लोग बता नहीं पाएंगे ये तो सिविल पुलिस बता पाएगी फोरेंसिक का मदद लिया जाएगा हाँ वो हो रहा है हम लोग अपने लेवल पे कर रहे हैं और सिविल पुलिस भी कर रही है सर फोरेंसिक का मदद भी लिया जाएगा नहीं ले रही होगी सिविल पुलिस ले रही है ठीक है कब पता चलेगा अभी ये कुछ क्लियर नहीं है हम लोग भी इसमें लगे हुए हैं काम नहीं कर रहा है सही से सीसीटीवी थोड़ा नहीं वो कुछ बीच में प्रॉब्लम बता रहे हैं कुछ हुआ है सर कल दो गोली लेके केस किया था मतलब जो साइज था लेकिन बोल रहा है कि जो यहाँ क्या पुलिस को इसके बारे में तो हम लोग बता नहीं पाएंगे ये तो आपको थोड़ा सिविल पुलिस ही बता पाएगी ठीक है पूरा डिटेल आप लोगों की तरफ से हाँ जो कि हमारी गार्ड यहाँ लगी हुई है पीछे तो हम लोग नहीं हमारी तो तीन कंपनी लगी है पूरे जनता ऐसे लग रहा है बुलेट टाइप से बट एक्चुअली तो फॉरेंसिक वाला ही बता पाएंगे क्या है नहीं ठीक है रिपोर्ट अब ये इसके बारे में हम भी बता नहीं पाएंगे इस बार पुलिस ही बता पाएगी ठीक তেওঁ গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে ইতিমধ্যে শুনিছে আপুনি জয়ন্ত তেওঁ গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে যে এই কথাটো নিশ্চিত হৈ পৰিছে যে এয়া পিষ্টল বা বুলেটৰ যে আঘাত হয় সেই ছিদ্ৰটো হৈছে চিনটো সেয়া স্পষ্ট হৈ পৰিছে কাৰণ চি আৰ পি এফৰ তিনিটাকৈ কোম্পেনীয়ে বিধায়ক চৌহদত যি নিৰাপত্তা ব্যৱস্থা আছে তাত নিয়োজিত হৈ আছে তিনিটাকৈ কোম্পানী আৰু তেওঁলোকে যিহেতু সমগ্ৰ নিৰাপত্তা ব্যৱস্থাটো তেওঁলোকে চোৱা চিতা কৰি আছে গতিকে এই মুহূৰ্তত 175 বেটেলিয়নৰ যিগৰাকী কমাণ্ডেণ্ট অফিচাৰ ৰাজীৱ কুমাৰ ঝা তেওঁ যিহেতু সম্পূৰ্ণৰূপে গোটেই পৰিৱেশ তেওঁ অধ্যয়ন কৰিছে তেওঁ চাইছে আৰু তেওঁ এই কথাটো নিশ্চিত কৰিছে যে এইটো বুলেটৰ চিহ্ন হয় বুলেটৰ চিহ্ন হয় কিন্তু কেতিয়াৰ ঘটনা এয়া সেয়াহে এতিয়াও নিশ্চিত হ'ব পৰা নাই মৌচুমী শৰ্মা বৰুৱা ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত এক্সক্লুচিভ খবৰ কেৱল নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি জনাইছোঁ এইখিনি মুহূৰ্তত চি ব্লকত সংঘটিত হোৱা এই যিটো ছিদ্ৰ এয়া বুলেটৰ ছিদ্ৰ বা বুলেটে সংঘটিত কৰা আঘাত বুলি এই মুহূৰ্তত স্পষ্টকৈ জনাইছে চি আৰ পি এফৰ কমাণ্ডেণ্ট অফিচাৰ ৰাজীৱ কুমাৰ ঝাই কমাণ্ডিং অফিচাৰগৰাকীয়ে এই কথা ইতিমধ্যে নিশ্চিত কৰিছে কেমেৰাৰ সন্মুখত যে এয়া বুলেটৰ আঘাতৰ বাবেই এনেকুৱা ধৰণৰ এটা ছিদ্ৰৰ সৃষ্টি হৈছে য'ত দিগন্ত বৰাই আৰক্ষী আয়ুক্ত দিগন্ত বৰাই কৈছিল যে এয়া বুলেট হ'ব নোৱাৰে কিন্তু শেহতীয়াকৈ চি আৰ পি এফৰ কমাণ্ডিং অফিচাৰগৰাকীয়ে স্পষ্টকৈ কৈছে যে এয়া বুলেটৰেই আঘাত হয় ইয়াৰ লগে লগে এতিয়া বহু প্ৰশ্ন আহি পৰিছে কেতিয়া সংঘটিত হৈছিল এয়া দীপাৱলী কালিৰ দিনটোৰ ঘটনা আছিল নে সন্দেহ কৰা অনুসৰি দুসপ্তাহ বা ডেৰ মাহ পূৰ্বৰ এই ঘটনা আছিল এই কথা এতিয়া কোনে নিশ্চিত কৰিব তাক লৈ আৰম্ভ হৈছে তদন্ত অনুসন্ধান ভাৰতৰ
भारतर गौरव गोटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। सर्वबृह हस्पिटल उत्तर गाजा थका सर्वबृह हस्पिटल आल शिफा हस्पिटल सोहद आक्रमण संघटित बोमा विस्फोरण घटना संघटित तेरह जनक लोकर प्राणहानि पंचाशा हामास सन्त्रासबादी निहत हर तथ्य सदरी इजराइल डिफेन्स फोर्से एतिया हामासर एटा नतुन कौशल जे जी समूह जनबसतिपूर्ण स्थान आछे एई जनबसतिपूर्ण स्थान समूहते सुरंग बनाय लैछे टानेल बनाय लैछे आरु ताते बर्तमान आत्मगोपन करि आछे हामासर सन्त्रासबादीसकल इतिमध्ये शीर्ष बहु सन्त्रासबादीये गाजा स्ट्रीप त्याग करा परिलक्षित हैछे विभिन्न प्रान्तलै तेओलोके पलायन करिछे आरु सेइ स्थानर पराई युद्धर बाबे कूचकावाज चलाय आछे हामासर शीर्ष नेतासकले इतिमध्ये बहुकेइजन कमांडार निहत हैछे इजराइलर आक्रमणत बहुकेइजन नेता मृत्युमुखत परिछे इजराइलर धारावाहिक आक्रमणत जिसकल सन्त्रासबादी आछे एई मुहूर्तत गाजा स्ट्रीपत सेइसकले एतिया घन जनबसतिपूर्ण स्थानसमूहक लक्ष्य करि लैछे कारण घन जनबसतिपूर्ण स्थानसमूहत इजराइले सहजे आक्रमण संघटित करिब नोवारे आरु तार बाबे सेइ स्थानसमूहत टानेल बनाय ताते आत्मगोपन करि आछे जार बाबे इजराइले गाजा स्ट्रीपत थका साधारण पेलेस्टाइनीसकलक बारम्बार निर्देश दिछे घने घने फोन करिछे इजराइलर फालर परा जाते तेओलोके अति शीघ्रेई गाजा स्ट्रीप त्याग करे जिकोनो मुहूर्तत सेइ स्थानसमूहतो आक्रमण करार सकियनी प्रदान करि आहिछे जाननी जारी करि आहिछे इजराइले जाते हामास ध्वंस करार एइ अभियानत कोनो निरीहय प्राण हेरुवाबलगिया नहय तार बाबे एइ निर्देशना घने घने दि आहिछे इजराइले সেয়েহে এতিয়া উত্তৰ গাজাত এক অবৰ্ণনীয় পৰিৱেশ সন্তানক টোপোলা বান্ধি লৈ তালি টোপোলা বয় বস্তু লৈ এতিয়া প্ৰাণৰ মমতাত পলায়ন কৰিছে বহু লোকে এক হৃদয় বিদাৰক ছবি গাজা ষ্ট্ৰীপত দেখিবলৈ পোৱা হৈছে হাতে হাতে বগা পতাকা লৈ তেওঁলোকে প্ৰাণৰ মমতাত পলায়ন কৰিছে হাতত বগা পতাকা লৈ শান্তিৰ বাৰ্তা দি সেইসকল লোকে উত্তৰ গাজাত ত্যাগ কৰিছে যদিও ঘন জনবসতি স্থানসমূহত এতিয়াও বহু সংখ্যক লোক আছে আৰু সেই লোকসকলক আঁতৰি যোৱাৰ নিৰ্দেশ বাৰম্বাৰ দি গৈছে ইজৰাইলে যিকোনো মুহূৰ্তত এই স্থানসমূহতো আক্ৰমণ চলাব ইজৰাইলে কাৰণ শৰণাৰ্থী শিবিৰৰ পৰা স্কুল হস্পিটেল একোৱেই বাদ দিয়া নাই ইজৰাইলে কাৰণ পণ লৈছে হামাসক ধ্বংস কৰাৰ ইফালে লেবাননকো সকিয়নি প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে কাৰণ লেবাননৰ ছিয়া সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই পুনৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে লেবানন ইজৰাইল সীমান্তত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে য'ত পাঁচটাকৈ সামৰিক ঘাটি টাৰ্গেট কৰি লৈছিল ইজৰাইলৰ পাঁচটাকৈ সামৰিক ঘাটিত আক্ৰমণ কৰে য'ত এজন ইজৰাইলৰ শীৰ্ষ সেনা বিষয়া মৃত্যুমুখত পৰিছে আৰু সেইবাবেই এতিয়া লেবাননক সকীয়াই দিছে ইজৰাইলে দ্বিতীয় লেবানন যুদ্ধৰ সকীয়নি প্ৰদান কৰিছে তাৰ সমান্তৰালকৈ ছিৰিয়াত আমেৰিকাই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে সিরিয়ার সন্ত্রাসবাদীর সঙ্গে ইরানে যোগাযোগ করার তথ্য লাভ করে আকাশমার্গেরে বোমা বর্ষণ করেছে আমেরিকায় সকিয়নি প্রদান করেছে ইরানক কারণ আমেরিকায় বারে বারে সকিয়ে আহিছে হামাস ইজরায়েলের যুদ্ধত যাতে ইরানে হস্তক্ষেপ নকরে আর সেইভাবে সিরিয়ার সন্ত্রাসবাদীরে ইরানে যোগাযোগ স্থাপন করার তথ্য লাভ করে সিরিয়াত আক্রমণের ঘটনা সংঘটিত করেছে যি আক্রমণত নজন লোকর প্রাণহানি হওয়া বলে জানিপরা হয়েছে গতিকে যুদ্ধৰ ৩৬টা দিন হ'ল এই ৩৬টা দিনত যুদ্ধ শান্ত কৰাৰ কোনো নামেই লোৱা নাই এই যুদ্ধ গাজা আৰু ইজৰাইলৰ মাজতে সীমাবদ্ধ হৈ থকা নাই বিভিন্ন সীমান্তত এই যুদ্ধৰ জুই বিয়পি পৰা পৰিলক্ষিত হৈছে তাৰ মাজতে এটাই পণ যে হামাস ধ্বংস কৰিবলৈ ইজৰাইলে সৰ্বশক্তি প্ৰয়োগ কৰি সৰ্বশক্তি লৈ হামাস ধ্বংস কৰাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে ইজৰাইলে सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड उ
উত্তরাখণ্ডৰ সিলকিয়াৰা টানেলত আবদ্ধ হৈ আছে অসমৰ দুই শ্ৰমিক। দেওবাৰে পুৱা পাঁচ বজাত সিলকিয়াৰা টানেলৰ এটা অংশ ভাগি পৰাৰ ফলত আবদ্ধ হৈ পৰিছিল চল্লিশজনকৈ শ্ৰমিক। NDRF SDRFে চল্লিশ শ্ৰমিকৰ উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে। উত্তৰ কাশীৰ সিলকিয়াৰাৰ পৰা দণ্ডাল গাঁৱলৈ নিৰ্মাণ কৰি আছিল এই টানেলটো। আবদ্ধ আটাইকেইজন শ্ৰমিক সুৰক্ষিত অৱস্থাতে আছে। পাইপৰ জৰিয়তে অক্সিজেন যোগান ধৰা হৈছে চল্লিশ শ্ৰমিকক। আবদ্ধ শ্ৰমিকসকলৰ সৈতে যোগাযোগ স্থাপন কৰা হৈছে আৰু তেওঁলোকক পানী আৰু খাদ্য সামগ্ৰী যোগান ধৰা হৈছে বুলি জনায় উত্তৰ কাশীৰ চক্ৰ বিষয়া প্ৰসাদ কুমাৰে। উত্তৰাখণ্ডৰ উত্তৰ কাশীৰ দণ্ডাল গাঁৱৰ সৈতে সিলকিয়াৰাক সংযোগ কৰাৰ উদ্দেশ্যেৰে নিৰ্মাণ কৰা হৈছে এই টানেলটো। চাৰধাম পথ প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰি থকা হৈছে টানেলটো। ইয়াৰ প্ৰধান উদ্দেশ্য হৈছে উত্তৰ কাশীৰ পৰা যমুনেত্ৰী ধামলৈ ছাব্বিছ কিলোমিটাৰ যাত্ৰা হ্ৰাস কৰা। আবদ্ধ হৈ থকা শ্ৰমিকসকল অসমৰ আৰু বিহাৰৰ চাৰিজন আছে, ঝাৰখণ্ডৰ পোন্ধৰ, উত্তৰ প্ৰদেশৰ আঠ, পশ্চিমবংগৰ তিনি, উৰিষ্যাৰ পাঁচ, উত্তৰাখণ্ডৰ দুই আৰু হিমাচল প্ৰদেশৰ এজন আবদ্ধ হৈ আছে। শ্ৰমিকসকলক নিৰাপদে উদ্ধাৰৰ বাবে প্ৰাৰ্থনা জনাইছে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ ধামীয়ে। अभी हमारी टीम ने अंदर मूवमेंट किया है तो देखा है जो जो कल से जो काम हुआ है वो अभी 10 से 15 मीटर और खुदाई हो चुकी है। अभी जो हमें खबर मिली है कि अंदर सारे के सारे जो हैं सुरक्षित हैं। उनको हमने जो है खाने के कुछ चिप्स और पानी की व्यवस्था उनको दे दी गई है और सब सुरक्षित हैं। हमें उम्मीद करते हैं कि आज हम प्रयास करके उनको बाहर निकलने की पूरी कोशिश करेंगे। हाँ हाँ, ये 40 की खबर है। हमारे से कम्युनिकेशन हुआ था तो उन्होंने बताया 40 लोग अंदर हैं लेकिन सारे के सारे सुरक्षित हैं अभी। हाँ देखिए, जो टनल का जो स्टार्टिंग पॉइंट से लेके 200 मीटर तक तो पूरा का पूरा बढ़िया से उसका प्लास्टर वगैरह होके एकदम सेट हो रखा है, लेकिन उसके आगे जो टनल का जो काम चल रहा है वहाँ पर भी प्लास्टर का काम नहीं हुआ है, जिस वजह से जो है वो अचानक से नीचे बैठ गया है। अभी जो मशीन जो लगी हुई हैं खुदाई करने के बाद जो एक्सकेवेशन का काम कर रही हैं तो वो करते करते साथ ऊपर से मलबा भी गिर रहा है। ये समस्या थोड़ा हमें पैदा कर रहा है। मलबा थोड़ा सा गीला सा हैवी हो गया, वो नीचे धस रहा है। हमारे कल उनसे संपर्क स्थापित हो गया था जो अंदर मजदूर फंसे हैं। यहाँ पर एक पाइपलाइन है, उसके थ्रू हमने वॉकी टॉकी से इनको संपर्क करने की कोशिश की तो हमें ये पता चला कि जो मलबा जो पैच है मलबे का वो लगभग 60 मीटर का है। उसमें से जैसे हम मलबा हटा रहे हैं तो ऊपर से मलबा अभी भी गिर रहा है, तो धीरे धीरे हम आगे बढ़ रहे हैं। हमने लगभग अभी तक 15 से 20 मीटर एक्सक्यूट कर लिया है और अभी 30-35 मीटर आगे जाना बाकी। कब तक लग रहा सर ये चीजें हट जाएंगी, मलबा जो है और उन लोगों को सुरक्षित बाहर निकाला जाएगा? देखिए, वैसे सभी लोग सुरक्षित हैं, हमारी उनसे बात हो गई है। हमने इनको ड्राई राशन के पैकेट्स भी भिजवाए हैं पाइपलाइन के थ्रू, ऑक्सीजन और पानी भी जा रहा है। ये कितना समय लगेगा ये तो कहना थोड़ा डिफिकल्ट होगा, टेक्निकल टीम ज्यादा बता पाएगी, लेकिन इतना है कि इसमें अभी समय लगने वाला है थोड़ा। अच्छा, अभी हमारी टीम ने अंदर मूवमेंट किया है। भारत और